Hey guys, स्वागत जानसो मोर यूट्यूब चेनेल पल्लवी मेधी अफिशियल की खबर अपना निश्चय भल सगे और मोरू भले आज मैं गई आसो एकदम सजी कसी एकदम सिम्पल पटर सेट एजू पिंधि और आज मैं गई आसो एन बे कि क्या आम निजर निचिन बोलो ते जा मैं जा बुहेत जा सब जायन हम पाटेसर कुछित पाटसलार पिने मानने तो मैं पुकुक आको एरी थे जाए मैं लो नजा अपना जान विभाग मैं तक लो नजा सी असुविधा दी अलग मैं धुनिया के एकदम कलर सलर एकदम मेचिंग कर आई सेट लगे लैसो कपुर जोर एकदम सिम्पल कपुर एजो पिंधि तो आज भिडिओ मैं स्टार्ट करूनिया के गाइस रास्ता गाड़ी आम भर्तीपुरा भर्तीपुरा गाड़ी बो अंशु हाई क्या मोन सब और आम इतना खाई बदाम लगे मैं मैं इने के लिए बदाम सदाम कि खा खूब भल पाँ सो इ बदाम कि तो बिया ही मोरे सब्सक्राइबर लग पाई ए मोर कह दिया लाजे लगे तर मोर सको भिडिओ चाय प्लस पुकुर कथा सीसे पुकु अहर ना है आम भर तो इतना खाई आहोंगे तार पास लग पाई सब्सक्राइबर दी मोर हल आम कुलदीप और जार कारण विन आई कईनार ककार नम्बर कईना दम्बर तीन नम्बर कुलदीप विशो और इतना आम एकदम भात खा लैसो दें गुटे आम भूख लगे आए कुलदीप कैसे आम भात खाँ पूरा भीड़ लगी गई से आज बेसि प्रब्लेम तुम खाबे तो गाँव
আপোনালকে গম পাইছে হিপিনে বেণ্ড পাৰ্টিৰ শব্দ হৈ আছে পুৰা মই অকণ উলাই আহিছোঁ আৰু একদম ফটো সব ফটো হৈছে কিমান ছাবস্ক্ৰাইবাৰ লগ পাইছোঁ ইমান ভাল লাগিছে আৰু এনেকৈ পথাৰ চথাৰ ইমান ভাল লাগিছে বোলো অকণমান ভাতটো খাই পেলাই ওলাই আহিছোঁ ওলাই আহিব নাপালোঁ সিপিনে ফটো উঠাত ব্যস্ত হৈ গ'ল একচুৱেলি তেখেতসকলে উঠিবই দিয়কচোন কাৰণ মোৰ অনুৰাগী হয় মোক ভাল পায় সেইটো কাৰণে আৰু পুকুৰ কথা যে কিমানে সুধিছে মানে বেজু দেখিছিলে অ মই তাতে চ' এয়া পথাৰৰ মাজত গৈ পেলাই মোৰ ভিডিঅ' এটা কৰিব মন আছিলে কিন্তু ইমান মানুহ আছে তহঁত দুটাই কি কৰি আছে মোন কলো গাইজ চ' বিয়ালৈ আহি এই ভাল লাগিছে যে চবকে লগ পাইছোঁ আৰু ইমান ধুনীয়াকৈ গোটেইবিলাক দেখাব পৰা নাই এতিয়া দুখ ইমান ফটো উঠিছে আমাৰ কইনা মেকআপ কৰি আছে এতিয়া হাই কৈ দিয়া চ' মেকআপ কৰি আছে দেৱজিতে আৰু ধুনীয়াকৈ এইবিলাক কিন্তু কইনা কি হ'ল আধা খুনীয়াতে মই দেখুৱাব লাগিল কাৰণ যাবই লাগিব মই পুকুৰ ঘৰত থৈ আহিছোঁ এয়া হ'ল আমাৰ কইনা ধুনীয়াকৈ মেকআপ কৰি আছে কাৰণ দেৰি লাগিব মানে একচুৱেলি কইনা ব্ৰাইডেল মেকআপ হ'লে কাৰণে দেৰি হয় মই জানো কিন্তু বোলো টাইম লাগিল সেইকাৰণে মই বোলো গুচি যাওঁ এতিয়া আৰু এয়া কইনা ফটো দিয়া কইনাক মেকআপ কৰি আছে আমি যাবলগীয়া হৈ গ'লে ৰাধা খুনীয়াৰ কাৰণে উপায় নাই কাৰণ মই পুকুক থৈ আহিছোঁ ঘৰত সেইটো কাৰণে বোলো সোনকালে যাওঁ তাই যাব নিদিয়ে বা দৰা অহালৈকে থাকা বুলি কৈছিলে কিন্তু আৰু বৌ কিবা কিবি কাম আছে সেইটো কাৰণে তো আমি গৈয়ে থাকোঁ আৰু দে আহিলোঁ বিয়া চিয়া খাই আমি গাড়ীত উঠা নাই বাৰু এতিয়াও চ' এয়া বিয়াৰ ঘৰ সেয়া দেখিছেনে ইয়াৰ ৰভা কইনাক ভালকৈ সজাই থাকোঁতে উঠাবই নোৱাৰিলোঁ কাৰণ আহিবলগীয়া হ'ল আমিও যাওঁ আৰু আমাৰ বৌয়ে এতিয়া একেবাৰে দেখিছে নাই ইয়াতে পুৰা পাটৰ চেট পিন্ধি আহি ইয়াতে একদম এতিয়া কুৰ্তি পিন্ধি ল'ব ড্ৰেছ চেঞ্জ কৰিব মানে তো যাওঁ পথাৰ চথাৰ দেখি এনেকৈ ভালেই লাগিছিল জানেনে এয়া বিৰাট ভাল লাগিছিল আৰু এনেকুৱা গাঁৱলীয়া পৰিৱেশ সদায় নাপাওঁ মানে আৰু এয়া গাঁও নহয় হেৰি আৰু মুঠৰ একদম টিহুৰ মেইন মই যে কৈছিলোঁ পাতেচাৰকুচি নহয় দেই টিহুতে টিহুৰ পৰা অকণমান আগলৈ আহি আৰু পাতেচাৰকুচি পাব নালাগে তো এয়ে খেতি চেতি কৰি আছে আৰু বোলো যিহেতুকে আহিলোঁ বিয়াখনত সেইকাৰণে ভিডিঅ' কৰিলোঁ বোলো আপোনালোককো দেখুৱাওঁ বহুতো ছাবস্ক্ৰাইবাৰো লগ পালোঁ ভাল লাগিলে তেওঁলোকে মাতিলে মৰম কৰিলে সেইবিলাকে ভাল লাগে ন যিহেতুকে মোক মৰম কৰে মোৰ অনুৰাগী বহুতে কৈছে যে পুকুৰ কথা সুধিছে পুকুক কিয় আনা নাই একচুৱেলি মই পুকুক চবতে নানোৱেই আপোনালোকে জানি খুব ৰেয়াৰ মানে ক'ৰবাত যদি লৈ যাওঁ তাৰপাছত এতিয়া আমি যাওঁ ঘৰলৈ গুৱাহাটীলৈ আন্ধাৰেই হৈ আহিলে লাহে লাহে খালি এটাই বেয়া লাগিলে কইনাজনী মানে ভালকৈ সজোৱালৈকে মই ফটো উঠিব নাপালোঁ তাৰমানে আমি গুচি যাব লাগিব এতিয়া গুৱাহাটীলৈ এতিয়া কইনা গা চা ধুৱাই সজাব নিছেহে যিহেতুকে আমি দিনতে আহিছিলোঁ বিয়াখনত এয়াৰ বাপৰে অঁ ডিঙি বিয়া খাব আহি বিয়াৰ ঘৰতে মানে গাড়ীতে তাই ড্ৰেছ চেঞ্জ কৰি ল'লে তো আৰামো পাব এতিয়া গুৱাহাটীলৈকে কাৰণ মোক একেলগে দিবা বৌখিনি এইয়া এতিয়া মই চুলিটো বান্ধি ল'লোঁ লগতে মই ইয়াৰিংছযোৰ খুলি ল'ম বিৰাট আৰাম পাম মানে গুৱাহাটীলৈকে গৈ তো আমি এতিয়া গৈ থাকোঁ তেতিয়াহ'লে আৰু কিবা যদি পাৰোঁ মানে ৰাস্তাত আৰু দেখুৱাম আৰু আন্ধাৰ হৈ গ'লে ভিডিঅ'টো মই কাইলৈ শেষ কৰিম আৰু যদি পাৰোঁ আজি শেষ কৰিম তো ফ্ৰেণ্ডছ এয়া ঘৰ আহি পালোঁ একদম ভাগৰ লাগি গৈছে জানেনে মই একদম ইয়াৰিংছ ইয়াৰিংছ খুলি আহিছোঁ আৰু এতিয়া মই আগতে ফ্ৰেছ হওঁ পুকুক লুকুৱাই থ'ব দিছোঁ বেলেগ এটা ৰুমত তাৰপাছতহে মই তাক আকৌ মানে লগ পাম বুলি কৈছোঁ কাৰণ তুলিকাক কৈছোঁ তই লুকুৱাই থৈ দে মই আগে ফ্ৰেছ হৈ লওঁ তাৰপিছত তাক মই লওঁ তো বেলটো বজাইছোঁ মই আগতে ফ্ৰেছ হওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ তো গাইজ মই একেবাৰে ফ্ৰেছ হৈ গ'লোঁ আহি পেলাই আৰু এইয়া পুকু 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 হাই কোৱা হাই পুকু এইপিনে চোৱা কি
মই তার মোবাইল বাবা আইউ মা বাপরে নকব আর মানে লড়ার উৎপাত আহি তো এটা মানে ফ্রেশ হয়ে গলো আর এটা পুকুর লগত অকমান সময় দিও তাক যেটকে মুখে দিনটো পোয়া নাই মাকক আর মুখ দেখিলে মই তাক লুকাই পেলাই মাতুমা আহি গাতু ধু ধুইহে তাক মই ল তো মই চিঁড় দিও পুকু সি মানে দৌড়ি আহে আর মোক কত লুকাই থাকো সি জানে তো সি বিরাট হাল্লা করে আছে তাক মই লব লাগে ঠিক আছে আজি ভিডিওটো মই এইখিনিতে সামৰণিম আৰু ভিডিওটো চাই যদি ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যিসকলে অলৰেডি সাবস্ক্রাইব কৰিছে থ্যাংক ইউ সো মাচ আৰু যিসকলে কৰা নাই প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিও আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে তো ফ্ৰেণ্ডছ লাভ ইউ বাই বাই